হঠাৎ বন্ধ হল আয়ুষ্মান আসনি একাংশ ব্যক্তিগত হাসপাতালত বন্ধ আয়ুষ্মান আসনি সুবিধা কোনো জাননি নিদিয়াকৈ আয়ুষ্মান আসনি সুবিধা কটন স্বাস্থ্য বিভাগৰ বঙাইগাঁও জিলাৰ এটা ঘটনাৰ পিছতে পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য প্ৰায় এমাহৰ পিছতো পিঞ্জৰাবদ্ধ নহল ঢিঙৰ ঢেকিয়ামপতীয়া বাঘ আজি ঢিঙৰ আঠগাঁৱত 15খন জেচিবি আৰু দুটা হাতীৰে অভিযান চলাব বন বিভাগে গাঁৱৰ ৰাইজে বন বিভাগক জবাবদিহি কৰাৰ পিছতেই ব্যৱস্থা গ্ৰহণ এতিয়াও সন্ধান নাই ৰমেন বৰুৱাৰ ঘটনাৰ লগত তৃতীয় শক্তি জড়িত থকাৰ তথ্য পোৱা নাই আৰক্ষীয়ে ব্যক্তিগত ক্ষোভ অসন্তুষ্টিৰ বাবেই যশস্বী শিল্পীগৰাকী সন্ধানহীন হোৱাৰ সন্দেহ তদন্তকাৰী আৰক্ষীৰ সামাজিক মাধ্যমত বৰুৱা পৰিয়ালৰ মৰ্যাদা হানি কৰাক লৈ ক্ষোভ দীপেন বৰুৱাৰ মুখ খুলিছে ৰমেন বৰুৱাৰ কন্যাই পিতৃক ঘৰলৈ উভতি অহাৰ আহ্বান বৰ্ণিকা বৰুৱাৰ নিউজ 18 অসম নৰ্থ ইষ্টত বৰ্ণিকাৰ প্ৰথম প্ৰতিক্ৰিয়া ৰমেন বৰুৱা সন্ধানহীন হোৱা সন্দৰ্ভত কন্যাক সোধা পোছা কৰিছে লতাশিল আৰক্ষীয়ে নুমলীগড় তেল শোধানাগৰৰ দুই মুখ্য প্ৰবন্ধকক জেললৈ প্ৰেৰণ আদালতত হাজিৰ কৰাৰ পিছত উজ্জ্বল নয়ন সন্দিকৈ আৰু বেদাংগ কাশ্যপক জেললৈ প্ৰেৰণ বন বিভাগক অৱগত নকৰাকৈ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱা হাতী গোপনে পুতিছিল দুই মুখ্য প্ৰবন্ধকে বিলাসীপাৰাত প্ৰেমিকাক উৰণিৰে মেৰিয়াই নৃশংস হত্যা পাষাণ প্ৰেমিকৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাতক ফজৰ আলীক আৰক্ষীৰ জেৰাত যুৱতীগৰাকী হত্যাৰ স্বীকাৰোক্তি ধৃত ফজৰৰ বিলাসীপাৰাৰ চুৱাপাতা চতুৰ্থ খণ্ড গাঁৱৰ শেখপাৰাত চাঞ্চল্যকৰ হত্যাকাণ্ড কাইলৈৰ পৰা আৰম্ভ হ'ব পেৰিছ অলিম্পিক 26 জুলাইৰ পৰা 11 আগষ্ট পৰ্যন্ত পেৰিছত বিশ্বৰ 206খন দেশৰ 10,500 খেলুৱৈয়ে যুঁজিব পেৰিছৰ সুদৃশ্য 35খন ষ্টেডিয়ামত টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰা লাভলীনাক লৈ আশাবাদী দেশবাসী শদিয়াৰ পাগলাম গাঁৱত শোকাবহ ঘটনা কুণ্ডিল নৈত গা ধুবলৈ গৈ সলিল সমাধি দুই ছাত্ৰৰ চাৰি বন্ধুৰ সৈতে একেলগে গা ধুবলৈ গৈছিল ভাস্কৰ ভট্টৰায় আৰু অমৃত ছেত্ৰী নামৰ দুই ছাত্ৰ এতিয়াও সন্ধানহীন বিবেক ছেত্ৰী আৰু ৰাম ভট্টৰায় নামৰ আন দুজন ছাত্ৰ বজাৰত শাক পাচলিৰ অত্যধিক মূল্য বৃদ্ধি মধ্যভোগীৰ বাবে উৎপাদনস্থলী আৰু বজাৰৰ মাজত আকাশ পাতাল পাৰ্থক্য যোগান মন্ত্ৰী আৰু কৃষিমন্ত্ৰীকো কেৰেপ নকৰে বজাৰৰ মধ্যভোগীয়ে পাচলিৰ আকাশলংঘী মূল্য বৃদ্ধিত হাহাকাৰ সাধাৰণ জনতাৰ 7 দিনত জি এম চি এইচত জাপানীজ এনচিফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা 22ৰ পৰা 48জনলৈ বৃদ্ধি 6জনৰ পৰা 13জনলৈ বৃদ্ধি মৃত্যু হোৱা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে মেলেৰিয়া ডেংগিত আক্ৰান্ত ৰোগীৰো সংখ্যা হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম